Next education is a two person A and B running on a circular track. Tamane tahantor eto circular track ot goise. At the start B is A head of A and their position make an angle 30 degree. Start korise teoluke jetia teoluke running track to start hoise tetia B agbahi ase. B is A head of A. B to ami dhorisu. A ke B to agbahi ase mane A to track ot dorise. Tetia teolukor center ot angle hoise 30 degree. Eto. When A reaches the point diametrically opposite to his starting point, he meets B. Diametrically opposite mane A jetia eto point ot ahise. B u ta mane hetu point ot ahi pela eto point paise hi. A aru B ekeloge log hoise A point ot. Tamane ki hobo time duitai saman lobo. A khini pa yaleke jiman time loise B a ia pra yale saman time loise. কারণ b এটো পইন্ট পা স্টার্ট হইছে আর a এটো পইন্ট তার মানে দুইটার ক্ষেত্রে টাইম টু টাইম a আর টাইম b ইকুয়াল আছে দুইটার obviously এটা a স্পিড টু বেশি হবো যে আমি হেটো লেবল লাগে রেশিও টু লিয়াব লাগে a আর b রেশিও টু আর সার্কুলার যদি থাকে এটো আর্ক টু আমি কেনেকে উলাম এটো যদি উলাবলগিয়া হয় সার্কুলার কিমান টু ডিসটেন্স দেয় এটো আমার একটা ফর্মুলা আছে সার্কুলার আর্ক circular arc to ulabo lage theta into r juntu angle hobo hetu aru radius tu etia ami jodi s equal to v into t etu use koru space equal to velocity into time etia amar a ekhini pa ekhine jaote space jiman lobo aru b a ekhini pa ekhine jaote etu space lobo aru velocity tu ami ratio tu velocity ratio tu uliabo lage এতিয়া এস এ কিমান হ'ব এস এ এখিনি বা এখিনি যাব যোনটো ওলাব লাগে সেইটো মতে এই আৰ্কটো হ'ব কিমান এস এ ইকুৱেল টু এইটোৰ মতে থিটা ইনটু আৰ মতে হ'ব এইখিনি পৰা এ যাবলৈ হ'লে এই থাৰ্টি এংগুলটো প্লাছ এইটো টোটেল 180 হ'ব এৰ কাৰণে 180 ডিগ্ৰী হ'ব ডেট মিনছ 180 ইনটু আৰ হ'ব এইটো তাৰ আৰ্কটো এৰ আৰ্কটো আৰু বি আৰ্কটো হ'ব বি যিহেতু 30 ডিগ্ৰী কম হ'ব সেইকাৰণে এইটো হ'ব 150 ইনটু আৰ এ ইমান দূৰ যাব আৰু বি এ ইমান দূৰ যাব চাৰ্কুলাৰ এইটোত চাৰ্কুলাৰ ট্ৰেকটোত কিন্তু আমি উলিয়াব লাগে ভেলচিটিটো এ আৰু ভেলচিটি বিৰ ডিফাৰেঞ্চটো এতিয়া ভেলচিটিটো আমি উলিয়াবলৈ হ'লে এটো ভি ইকুৱেল টু এছ বাই টি তাৰমানে এছ এৰ এইটো হ'ব তাৰমানে 180 ইনটু আৰ বাই টি কাৰণ দুইটাৰ ক্ষেত্ৰতে টাইম এ আৰু টাইম বি ইকুৱেল এইটো টাইম একেটাই হৈ যায় কাৰণে ইনটু ভেলচিটি অফ বিৰ ভেলচিটিটো হ'ব 150 ইনটু আৰ 150 ইনটু আৰ ডিভাইডেড বাই টি তাৰমানে এইটো টি এ এইটো টি বি কিন্তু দুইটা ইকুৱেল কাৰণে এইটো কটা কৰি যাব টি এ টি এই দুটা কেনচেল যাব সমান টাইম হ'ব দুইটাৰে এতিয়া যিহেতু আমাক ৰেচিঅ'টো ওলাব লাগে এইটো আৰ কেনচেল যাব এইটো আমি চিম্প্লিফাই কৰি দিলে হ'ল 180 বাই 150 এইটো যদি কাটি দিওঁ তিনিয়ে কাটি দিওঁ পাঁচ তিনি গুণ 15 ছয় তিনি গুণ 18 তাৰমানে আমাৰ ৰেচিঅ'টো আহিব 6:5 এইটো 6:5 এইটো আমাৰ এইটো অপশ্যন ওৱানত আছে 6:5 এইটো কুৱেশ্যনৰ কাৰণে এইটো মনত থাকিলে হ'ল চাৰ্কুলাৰ আৰ্কটো স্পীড এণ্ড ডিষ্টেঞ্চৰ কুৱেশ্যনো হয় এইটো তাৰ লগতে চাৰ্কুলাৰটো টেষ্ট কৰিছে মই এইটো ক্লাছ 9ত আছিলে ফৰ্মুলা ক্লাছ 9 আৰু 10 হোৱা মেথছৰ এইটো ফৰ্মুলা আছিলে